এটা ফোন কল আৰু সর্বসন্ত আপুনি ৰাজ্যত সাইবাৰ অপৰাধৰ ক্ৰাকক এক ৰাজ্যৰ একাংশ লোক সাইবাৰ অপৰাধীয়ে বিভিন্ন কৌশলৰে বিভিন্নজনক সর্বসন্ত কৰাৰ সময়তে এবাৰ সাইবাৰ অপৰাধীৰ জালত ভৰি দিছে বৰপেটা জিলাৰ মাছিয়া আৰক্ষী চকীৰ অন্তৰ্গত গৰেমাৰীৰ এজন যুৱক যুৱকজনৰ নাম সফিউৰ ৰহমান যোৱা 19 ডিচেম্বৰত প্ৰায় 11 বজাত সফিউৰ ৰহমানলৈ আহে এটা ফোন কল ইউনিয়ন বেংক অফ ইণ্ডিয়াৰ মাছিয়া শাখাত থকা সফিউৰ ৰহমানৰ একাউণ্ট আৰু একাউণ্টৰ বিপৰীতে থকা ফোন পে সম্পৰ্কিত ফোন যোগে সফিউৰ ৰহমানক বিভিন্ন কথা সোধে আৰু মোবাইলত বিভিন্ন সংখ্যা টিপিবলৈ কয় দুষ্টচক্ৰটোৰ প্ৰবঞ্চনা বুজিব নোৱাৰি সফিউৰ ৰহমানে এটাৰ পিছত এটাকৈ মোবাইলত টিপি গ'ল সংখ্যা আৰু মুহূৰ্ততে সফিউৰ ৰহমানৰ একাউণ্টৰ পৰা নোহোৱা হৈ গ'ল বৃহৎ পৰিমাণৰ ধনৰাশি শূন্য হৈ পৰিল সফিউৰ ৰহমানৰ বেংক একাউণ্ট সফিউৰ ৰহমানৰ উক্ত একাউণ্টৰ পৰা 5 বাৰত মুঠ 67,979 টকা উলিয়াই লৈ গ'ল দুষ্টচক্ৰটোৱে প্ৰবঞ্চনাৰ জালত ভৰি দি মুহূৰ্ততে সৰ্বসন্ত হৈ পৰিল গৰেমাৰীৰ এগৰাকী যুৱক সফিউৰ ৰহমান পিছত সফিউৰ ৰহমানে উক্ত ফোন নম্বৰটোত বহুবাৰ ফোন কৰিও কোনো উত্তৰ নাপালে ভুক্তভোগী সফিউৰে উপায়ন্তৰ হৈ আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী সফিউৰ ৰহমান এতিয়া প্ৰশ্ন হয় আৰক্ষী প্ৰশাসনে ইয়াৰ বিৰুদ্ধে কি পন্থা অৱলম্বন কৰে সেয়া হ'ব লক্ষণীয় টোটেল মোৰ 67,200 টকা আছিল তাৰে 220 টকা পইচা মোৰ বাকী পইচাটো মোৰ 5টা ট্ৰেঞ্জেকশ্যনত দিছিল এই ট্ৰেঞ্জেকশ্যনটো উলাইছোঁ হয় এতিয়া কি ট্ৰেঞ্চফাৰ কৰি দিছিল তাৰমানে তাৰপিছত তেওঁৰ লগত যোগাযোগ কৰিছে নে নাই তেওঁলোকৰ লগত মই তেওঁলোকৰ সেই নাম্বাৰটোত মই একো ফোন নাছিলোঁ পিছত ৰিচিভ কৰা নাই তাৰপিছত আধা ঘণ্টাৰ পিছত আকৌ কল কৰি কিনে মোক কৈ আছে আকৌ বেলেগ একাউণ্ট আছে নেকি বোলে বেলেগ একাউণ্টটো নাই বোলে মোৰ একাউণ্টৰ পইচাটো তুমি উঠাই নাইকিয়া হ'ল মুকাৰ মোৰ পৰা সুৰজিত পাঠকৰ ৰিপৰ্ট ৰিক্সাই।